নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ। মই সংগীতাই মোৰ অন্য এটি ৰেচিপি ভিডিঅ' লৈ। আজি মই আপোনালোকলৈ এটা চিম্পল পাস্তা ৰেচিপি লৈ আহিছোঁ। আৰু মই পাস্তা ৰেচিপি বনাবলৈ কি কি বস্তু লৈছোঁ আহকচোন আপোনালোকক দেখুৱাওঁ। এয়া মই এটা পাস্তাৰ পেকেট লৈছোঁ। ইয়াৰে মই দুজনৰ জোখাৰে ল'ম। আৰু লৈছোঁ এফালে ডাঙৰ চাইজৰ এটা পিঁয়াজ, এফালে বিন লৈছোঁ, আৰু এফালে কেঁচা জলকীয়া কেইটামান কাটি লৈছোঁ, আৰু এফালে দুপেকেট টমেট' চচ লৈ লৈছোঁ। আহকচোন এতিয়া মই কেনেদৰে বনাওঁ চাওঁ। এইফালে মই এখন পেন লৈছোঁ আৰু তাতে পানী দি গৰম কৰিবলৈ লৈছোঁ। এতিয়া ইয়াত মই পাস্তাখিনি অলপ অলপ কৰি দি দিছোঁ। দুজনৰ জোখাৰে লৈছোঁ। আটাইখিনি দি লৈছোঁ অলপ অলপকৈ। প্ৰায় দি লোৱা হৈ গৈছে আৰু ইয়াত উতল অহালৈ 5 মিনিটৰ কাৰণে উতলাই ৰাখিম। এয়া দেখিছেনে উতল আহিছে, অকণমান লৰাই দিছোঁ। বেছি দেৰিলৈকে সিজাব নালাগে, সিজালে ফেটফেটীয়া হৈ যায় যিহেতু। সেয়ে মই 5 মিনিটৰ কাৰণে সিজাইছোঁ। আৰু মই এনেদৰে ভাঙি চাইছোঁ, দেখিছেনে সিজিবলৈ গৈছে। এতিয়া মই এটা পাত থকা খৰাহিত মই ইয়াত দি ল'ম। দেখিছেনে ধুনীয়া হৈ পৰিছে। যদি বেছিকৈ সিজিছে আপোনালোকে ইয়াক ঠাণ্ডা পানী দিও অকণমান ৰাখিব পাৰে, তেতিয়া ফেটফেটীয়া হৈ নাযায়। আৰু এতিয়া মই পানী গৰম কৰা পেনখনতে তেল দি দিছোঁ আৰু কাটি থোৱা পিঁয়াজখিনি তাতে দি দিছোঁ। আটাইখিনি ইয়াতে দি দিছোঁ আৰু মই কেঁচা জলকীয়া কেইটাও ইয়াতে দি দিছোঁ। অলপ দেৰি এনেদৰে লৰাই থকাৰ পিছত মই ইয়াতে বিনখিনিও দি দিম। প্ৰায় পিঁয়াজ সিজি উঠিছে যিহেতু, সৰু সৰুকৈ কাটিলোঁ পিঁয়াজ। আৰু এতিয়া বিনখিনি ইয়াত দি দিছোঁ। বিনখিনি পাস্তাৰ ডিজাইনতে কাটিছোঁ, অলপ কেঁচিয়া কেঁচিয়াকৈ। আৰু এতিয়া লৰাই দিছোঁ। মই অকল ফ্ৰেঞ্চবিনৰ লগতে বনাইছোঁ। আপোনালোকে গাজৰ, বিলাহী এনেদৰে আপোনালোকে যিখিনি খাই ভাল পায় সকলোখিনি এড কৰিব পাৰিব। মই অকল মোৰ ওচৰত বিনেই আছিলে, সেয়ে মই বিনখিনিকে দিলোঁ। সেই জোখমতে নিমখ আৰু হালধি দি দিলোঁ। এতিয়া আকৌ লৰাই দিছোঁ। জুইটো ল' ফ্লেমত ফ্ৰেঞ্চবিনখিনি সিজালৈকে লৰাই থাকিম। এতিয়া ইয়াতে টমেট' চচৰ পেকেটটো দি দিছোঁ। টমেট' চচ অলপ সৰহ হ'লে ভাল, মই কমকৈয়ে দিছোঁ। বিনখিনি লগাকৈ এতিয়া চচখিনি আকৌ ধুনীয়াকৈ লৰাই দিছোঁ। লৰাই হৈ গ'ল। এতিয়া অকণমান দেৰি
ভজা লৈকে ইয়াতে দি দিম অলপ অলপকৈ দিয়া হৈ গ'ল সচ অলপ বেছি হ'লে কালাৰটো অকণমান বেছি ধুনীয়া হয় লৰাই লৰাই এনেদৰে 10 মিনিটমান ভাজি পাস্তাখিনি প্ৰায় হৈয়ে উঠিব এতিয়া অকণমান দেৰি লৰাই লৈ সিজিবলৈ দিম দেখিছেনে সিজাৰ দৰে হৈয়ে পৰিছে এতিয়া আকৌ এবাৰ লৰাই লৈছোঁ মিনখিনি সিজি উঠিছে পাস্তাখিনি যিহেতু সিজাই আছে এতিয়া আমাৰ পাস্তা ৰেডিয়ে হৈ গ'ল এতিয়া অকণমান সজাই দিছোঁ টমেটো চচ দি আৰু যদিহে মোৰ ৰেচিপিটো ভাল লাগিলে শ্বেয়াৰ কৰি দিব প্লিজ